এজাক সিংহ নিশাৰ ৰাজপথত ওলাই আহিছে। সিংহৰ গৰ্জনে আতংকিত কৰিছে অঞ্চলবাসীক। হাবিয়েৰি চহৰত ঘূৰিছে এটা দুটা নহয় আঠটাকৈ সিংহ। চাওক কেনেকৈ ষ্ট্ৰীট লাইটৰ তলে তলে আগবাঢ়িছে জাকে জাকে সিংহ। জনবসিত স্থানলৈ ওলাই আহিছে সিংহৰ জাক। সিংহৰ মুক্ত বিচৰণে চিন্তাত পেলাইছে অঞ্চলবাসীক। এগৰাকী বন বিষয়াই এই ভিডিঅ'টো শ্বেয়াৰ কৰে ছ'চিয়েল মিডিয়াত। ভাবিব পাৰিবনে এই দৃশ্যৰ আগত পৰিলে কোনোবা সাৰি যাব পাৰিব বুলি? এই জাকটোৰ আগত পৰিলে নিশ্চিত বিপদ নামি আহিলেহেঁতেন ৰাইজৰ। গুজৰাটৰ আমৰেলীৰ পকীপথত আঠটাকৈ সিংহৰ ভ্ৰমণৰ দৃশ্য বন্দী হৈছে চিচিটিভিত। নিশা ষ্ট্ৰীট লাইটৰ তলত শুনা গ'ল এনেদৰে সিংহৰ গৰ্জন। News Desk, Time 8.